হাই, কি খবৰ আপোনালোকৰ? ভাল। মই ময়ূৰীয়া ময়ূৰপংখী চেনেলৰ পৰা আন এটা ভিডিঅ' দিছোঁ, আপোনালোকে চাই থাকক। আপোনালোকক আগত এটা ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'টোত কৈছিলোঁ যে আমি ফুৰিবলৈ যাম বুলি, কিন্তু ক'ত ক'ত ফুৰিবলৈ যাওঁ, কেনেকৈ যাওঁ আপোনালোকক দেখুৱাই থাকিম। সেইকাৰণে এতিয়া ওলাইছোঁ আমি যাবলৈ। এয়া মোৰ ছোৱালীও ৰেডি হৈ গ'ল, দেউতাকো ৰেডি হৈ গ'ল, আমি এতিয়া ফুৰিবলৈ যাওঁ। ফুৰিবলৈ যাওঁতে আপোনালোকক ক'ত যাম কি কথা আপোনালোকক জনাই আছোঁ, এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাই আছোঁ, আপোনালোকে চাই থাকক। এয়া আমি যাবলৈ ওলাইছোঁ, সেইকাৰণে এতিয়া ভিডিঅ'টো ইমানতে আজি এইখিনিতে থৈছোঁ। ৰাস্তাত দেখুৱাই দেখুৱাই গৈ আছোঁ আপোনালোকক, গতিকে আপোনালোকে চাওক। এয়া আমি ৰেডি যাবলৈ, এয়া আমি এতিয়া ওলাই আহি আছোঁ ফুৰিবলৈ। এতিয়া আমি যাম পুৰণি গোটাত, চাই চাই গৈ থাকোঁ অলপ দূৰ, যিমান দূৰ পাৰি সিমান দূৰ। আৰ্মি কেম্পৰ গেট, আমি বাইকত আহি আছোঁ দেই। আৰ্মি কেম্পৰ গেট, আমি বাইকত আহি আছোঁ দেই। Thank you.
এতিয়া সময় 5:30 আমি আহি পাই গলো হিয়াতে দাদাহাতৰ ঘৰত এয়া আমি আজি পুৰণি কথা আহিম বুলি কৈছিলোঁ হয় এয়া দাদাহাতৰ ঘৰ আহিলোঁ আহি এয়া আমাৰ দেখুৱাই দিয়া কোন আছে দেখুৱাই দিয়া পংখি পিয়া আৰু পংখি পিয়া লগৰটো দাদা ন নাম কৈ দিয়া তোমাৰ নামটো কি কৈ দিয়া মাংসখিনি দেখুৱাই নাই ন মিঠু এজনী সৰুজনী মোৰ ভতিজা আৰু মই দেখাই আছোঁ ৰ'ব আজি খানা এয়া মাংস এয়া আদা নহৰু পেষ্ট এয়া জিৰা জলকীয়া আৰু কি আছিলে ইয়াত বিলাহী এয়া আমাৰ ডাঙৰ ভতিজাই বনাইছে আকৌ দেই খাই কৈ দিয়া এতিয়া আমাৰ তাত তেল দিয়া হৈ গ'ল এইখিনি আপোনালোকে চাই থাকক কেনেকৈ বনোৱা হয় গতিকে আজি ভতিজাই বনাই খুৱাব আপোনালোকেও এনেকৈ বনাই খাবলৈ চাব কি কি দিছে কেনেকৈ দিছে চাই থাকক কি কি দিলা এতিয়া পিঁয়াজ আদা নহৰু পেষ্ট সেয়া দিলোঁ এয়া কুকাৰত বনাম এয়া মাংস আজি আকৌ এয়া খাহী নহয় এয়া মুৰ্গী মাংস হয় আজি এয়া ফুৰিবলৈ আহিছে এয়া ভতিজাই বনোৱা খাই যাম সেইকাৰণে ভতিজা কৰিছোঁ এইজনী আমাৰ সৰু ভতিজাজনী এই মচলাখিনি ধৰি নাযাবলৈ অকণমান পানী দি দিয়া হৈছে দেই এই মচলাখিনি মিক্স হৈ যাব আৰু পানী অকণ দি দিলে ধৰিও নাযায় সেইকাৰণে দিয়া হৈছে চাই থাকক এয়া আমাৰ এতিয়া মচলা ভজা হৈছে আৰু লাহে লাহে আৰম্ভ কৰিছে পানী অকণ আৰু অকণ দি লৈছে আজি এয়া কুকাৰত বনাব এতিয়া ঢাকনা মাৰ খাইছে আৰু অকণ পিছতহে মাংস দিয়া হ'ব এতিয়া আলু দিয়া হৈছে আলুখিনি অকণ বইল হ'ব লাগিব ন সিজিব লাগিব নালাগে মচলাতে সিজি যাব এয়া ভতিজাই বনোৱা আজি নতুন ষ্টাইলত খাম কিন্তু দেই আমিতো সদায় নিজে নিজে বনাই খাই থাকোঁ গতিকে আপোনালোকে চাওকচোন কেনেকৈ বনাইছে কি কৰিছে লেগ পিচ এয়া লেগ পিচ ডাঙৰকৈ কোৱা অকণ লেগ পিচ এয়া মাংস দিছে আৰু এতিয়া মাংসখিনি দি পেলাই অলপ দেৰি ভজা হ'ব তাৰপিছত চিটি কেইটা মাৰিবা দিম 4-5টা কিবা এটা কিন্তু মাংস মাংস হৈ থাকে কোনো নহয় মাংস মই আগতেও বনাইছোঁ এয়া মাংস দিয়া হৈ গৈছে এয়া মানে ফুৰিবলৈ আহি আপোনালোকক এখন এটা ভিডিঅ'ত দিছিলোঁ ফুৰিবলৈ যাম বুলি ফুৰিবলৈ আহি এয়া দাদাহঁতৰ ঘৰত এয়া আজি সন্ধিয়া খানা চলিছে আৰু এয়া খাই মানে এতিয়া এখন লৰাই পগাই দিছে আৰু আপোনালোকে চাওক এয়া মাংস এতিয়া উতলি আছে পানী দিয়া নাই কিন্তু পানী এতিয়া দিবহে গতিকে আপোনালোকক দেখুৱাইছোঁ মাংসখিনি কেনেদৰে উতলি আছে চাওকচোন এই মাংসখিনি উতলি আছে এতিয়া পানী দিয়া নাই পানীখিনি দিয়া হ'ব গতিকে চাই থাকক পানীখিনি দি পেলাই পিছত কেনেদৰে নমোৱা হয় এইয়া এতিয়া পানী দি দিলে পানী দি দিয়া হ'ল আৰু পানী দিবানে আৰু অকণ দিব এয়া দি পেলাই এতিয়া চিটিকেইটা 4-5টা কিবা এটা দি দিম আৰু এয়া পানী দিয়া হৈ গ'ল এতিয়া ঢাকনা মাৰ খাই যাব আৰু এতিয়া চিটি মৰা হ'ব ইয়াত ভাজি বহাই থোৱা আছে এয়া ভাজি দালি হ'ল কুকাৰৰ খোপ মাৰা
আমাৰ মাংস ৰেডি হৈছে এতিয়া এ কুকাৰৰ ফক মাৰিলা আৰু এটা মাংস ৰেডি হৈ গ'ল আৰু আপোনালোকে চাও এ কুকাৰ খোলাৰ পিছত আমাৰ মাংসখিনি হৈ গ'ল এ কুকাৰ খোলাৰ পিছত কুকাৰৰ ফকটো খোলাৰ পিছত চাওক মাংসখিনি কি ধুনীয়া আহিছে কালৰটো আৰু খাইও ভাল লাগিব ঠিক আছে এটা মাংস আমি খাওঁ আৰু আমাৰ এতিয়া খানা খাই হৈ গ'ল খানা খাই হৈ যোৱাৰ পিছত আমি এতিয়া শুম আৰু শুই ভাবিলোঁ শোৱাৰ আগ মুহূৰ্তত আপোনালোকৰ ওচৰত ভিডিঅ'টো সামৰি লওঁ আৰু যি যি দেখুৱালোঁ সেয়া আপোনালোকৰ আপোনালোকেও কৰি চাব গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ গুড নাইট